ৰাজৰাজি মিলাথমিক শিক্ষক সংখ্য এন পি এছ যি প্ৰত্যেক ওড়াৰ কোণ অনুকোণ প্ৰত্যেক জিলাৰ আজি এক লক্ষু উৰ্ধ শিক্ষক আজি একত্ৰিত হব আৰু ৰাজ্য চৰকাৰ বিৰুদ্ধে গৰ্জন কৰে যিভালভাৱে ৰাজ্য চৰকাৰ আজি সেই সাৱত পুঁ ভাল ট্ৰিটমেণ্ট কৰিছিল তাক যি দাবী ৰৈছিল যে সতন হাজাৰ যুক্তিভিত্তিক নিযুক্তি যে ঠিকা স্থায়ী নিযুক্তি কৰিলে কিন্তু সেইটো সাৱত পুঁ ভালে ট্ৰিটমেণ্ট কৰি ৰাস্তা কোনো ওলাই মিলিত প্ৰাথমিক শিক্ষক সংঘ প্ৰায় এক লক্ষ উ ওৰ্ধক শিক্ষক আজি একত্ৰিত হ'ব আৰু ৰাজ্য চৰকাৰ বিৰুদ্ধে গৰ্জন কৰে তফা দাবী ৰচি সেই দাবী কু উপস্থাপন কৰিব ৰাজ্যৰ প্ৰত্যেক জিলাৰ আজি শিক্ষক মানে একত্ৰিত হ'ব যে আজি ল'য়াৰ পিঞ্জৰে আও দুইটি প্ৰত্যেক গৰ্জন সমাৱেশ ৰ গোটেই পটে অমলা সংঘ মানৰ আৰু অন্য়পে অংগনবাড়ী কৰ্মী মানক যে ৰাজ্য চৰকাৰ সতন হাজাৰ চুক্তি ভিত্তিক নিযুক্তি স্থায়ী নিযুক্তি প্ৰদান কলে আৰু ৰাজ্য চৰকাৰ বাহবাহ নেওবাৰ বেলেগ এমানকু কণ পাই অণদেখা কৰ্য চৰকাৰ এই মানে প্ৰত্যেকস্থ ৰাজ্য চৰকাৰ তৃণমূল স্তৰৰে কাম କରୁଛନ୍ତି କିନ୍ତୁ ସେମାନଙ୍କର ଦାବିକୁ ବର୍ତ୍ତମାନ ଅଣଦେଖା କରୁଛନ୍ତି ରାଜ୍ୟ ସରକାର ଯେଉଁ ମିଳିତ ପ୍ରାଥମିକ ଶିକ୍ଷକ ସଂଘର କର୍ମକର୍ତ୍ତା ଆମ ସାଙ୍ଗେ ଅଛନ୍ତି ଆଲୋଚନା କରିବା ଆଜ୍ଞା କ'ଣ କହିବେ ଆପଣଙ୍କ ଦାବି କ'ଣ ରହିଛି ଆଉ ରାଜ୍ୟ ସରକାର ଆପଣଙ୍କୁ ଅଣଦେଖା କ'ଣ ପାଇଁ କରୁଛନ୍ତି ମୁଁ ପ୍ରଥମେ ଧନ୍ୟବାଦ ଦେବି ଆମର ମିଡ଼ିଆ ଭାଇମାନଙ୍କୁ କିନ୍ତୁ ଆମର ଯେଉଁ ତିନି ଦଫା ଦାବି ଅଛି ଆମର ସଂଘ ଅଲ୍ ଓଡ଼ିଶା ଯେଉଁ ଏନ୍ ପି ଏସ୍ ସଂଘ ସେ ଗତ ସତର ତାରିଖ ଦିନ ପ୍ରତ୍ୟେକ ବ୍ଲକରେ ଆମ ସଂଘ ତରଫରୁ ସରି ଉଣେଇଶ ତାରିଖରେ आम प्रत्येक ब्लक चौदह ब्लक आम एमती राइए मुख्यमंत्री को दिया स्मारक पत्रों। दि जाइए आमर स्मारकप्रे उल्लेख लाला जदि सात दिन आम दाबी पूरण न करती है आम निश्चित भावे राजरास्ता को आज से ही समय आसी नवीन सरकार बाध्य करम राजस्ता कोई आम आज राजस्ता को सारा साराओार ଏକ ଲକ୍ଷରୁ ଅଧିକ ଲୋକ ଆଜି ଏହି ସମାବେଶରେ ଯୋଗ ଦେବେ ଯେଉଁଟାକି ଆମର ସମୟ ରଖାଯାଇଛି ସାଢ଼େ ବାରଟା ସମୟରେ ରାଲି ଆରମ୍ଭ ହେବ ପ୍ରତ୍ୟେକ ଆପଣମାନେ ଦେଖିପାରୁଥିବେ ଚାରିଆଡ଼ୁ ଶିକ୍ଷକ ବନ୍ଧୁମାନେ ଆମର ଆସିବାରେ ଲାଗିଛନ୍ତି ସେମାନେ ଆସିକି ପହଞ୍ଚିଗଲେଣି ନିର୍ଦ୍ଦିଷ୍ଟ ସମୟରେ ଆମର ନିଶ୍ଚିତ ଭାବରେ ଆମର ଏ କାର୍ଯ୍ୟକ୍ରମ ଜାରି ରହିବ ଏବଂ ଯେଉଁ ପର୍ଯ୍ୟନ୍ତ ସରକାର ଆମର ଦାବି ପୂରଣ ନ କରିଛନ୍ତି ଅନିର୍ଦ୍ଦିଷ୍ଟ କାଳ ପର୍ଯ୍ୟନ୍ତ ଆମର ଏ ଦାବି ଏଇଠାରେ ହିଁ ଆମେ ସଂଘର୍ଷ କରିଚାଲିବୁ ନିଶ୍ଚିତ ଭାବରେ ଦାବି সফল হব আমি দাবি পূরণ ন হওয়া পর্যন্ত এটা হটব না সরকার সত হাজার চুক্তিযুক্ত আপনার অনদেহ করছেন আপনার দাবিগুলো কে সর্বপ্রথমে মুদি অর্গ অর্গস নিউজ ভাই মানুষ দেখবে রাজ আসব প্রয়াস করে শিক্ষকর কর্তব্য কমবতী ছাত্র ছাত্রী মানুষ শ্রেণী প্রকোষ্ঠে কমিটি উন্নতর উন্নতি মান শিক্ষা দিয়ে আজ যে আইএস ভাই হুতু কি আইএস হুয়ু সিবি জন সেই প্রাইমেরি টিচর পাখু পড়ি আজ এত উপরক উঠি কিন্তু কাইকি ওষা সরকার দিই হাজার এক আমি কার্যরত যে সাত বর্ষ বর্ষ আমি রেগুলার হেলু সে রেগুলার পিরডুক কউন্ট করানগাল এ পরবর্তী সময় দুই হাজার তর তের পরে যে নিযুক্ত পাইলে তাঁর আমি সাবত সে তাঁর নিজ ইয়ে মানে শিক্ষক মারণ নীতি भारतवर्ष कसै एमि गोटे राज्य नै दरमार दरमारि असंगति केवल देखाउँछ यहाँ अति दुःख परिताप विषय मुख्यमंत्री को मुख्यमन्त्रीको गुहारी गुहारिछु शिक्षक हैक अनुरोध गर्ुछु त पात पढुछु जे नवीन तमे आम य्य दीको स्वइच्छा मानिमु श्रेणी प्रकष्ठको जापि अनुमति दियो ଯେଉଁଠି ଆମେ କମଳବତୀ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କର ଭବିଷ୍ୟତ ନିର୍ମାଣ କରିବୁ ଯେଉଁମାନେ ଭବିଷ୍ୟତରେ ଏ ଓଡ଼ିଶାକୁ ଆଉ ଟିକିଏ ଉନ୍ନତମାନର ଓଡ଼ିଶାରେ ତିଆରି କରିବେ ତେଣୁ ଆମର ମୁଖ୍ୟ ଦାବି ଏ ଯେଉଁ ଆମ ପୂର୍ବରୁ ଆମର ସାର୍ କହିଲେ କିମ୍ବା ମୁଁ ମଧ୍ୟ ସେଇଟାକୁ ଦୋହରାଉଛି ଯେ ଆମର ମୁଖ୍ୟ ଦାବି ହେଉଛି ଆମର ଯେଉଁ କଣ୍ଟ୍ରାକ୍ଚୁଆଲ୍ ପିରିୟଡ଼କୁ କାଉଣ୍ଟ କରାଯାଉ ଏବଂ ଆମର ଯେଉଁଟା ଆଉ ଗୋଟେ ଦାବି ରହୁଛି ଯେ ଭାରତବର୍ଷ ଭାରତ ଭୂଖଣ୍ଡ ଭିତରେ ଅନ୍ୟ ଯେଉଁ ରାଜ୍ୟ ଗୁଡ଼ା ମାନିନେଲେଣି ଯେ ଜଣେ ଷାଠିଏ ବର୍ଷ চাকি কলা অৱসৰ যেতিয়া নব তাৰ হক ৰ পেনচন পাৰ কাংকি না আমাৰ আপোনাৰ দেখুবে যে ছানসভা যদি মাছ গোটেই পাই পচুচ্ছা ষাঠিয়ে বৰ্ষ পৰ্যন্ত পেনচন পাওঁ পুনি এম পি হ'ব পেনচন পাওঁ কিন্তু দুখ পৰিতাপে আমুক এই গোটেই পেনচন এন পি এছ দিয়া গল ভাৰত চৰকাৰ তৰফু অলগা ৰাজ্য অন্য় গুড়াক তাক বন্ধ কলেনি সেই এন পি এছ ৰতি ৰ তাহে সংশোধন কৰিমি পুৰুণা পেনচন লাগু কৰা আপোনাৰ দেখিব গাঁও গণ্ডাৰে এব যি আমাৰ মই কয়ি ময়ুৰভঞ্জ জিলাৰ আমাৰ দুইজন শিক্ষক এবাৰ অৱসৰ গ্ৰহণ কৰি পেনচন আছিল মানে কেতিয়া দুখ পৰিতাপৰ বিষয় যোহি ভা হ'ল ওড়িশাৰে পাঁচশ টকা পশ্চিমবংগৰে হাজাৰ টকা যাওঁ শিক্ষক চাকি কলা সাতশ তো পেনচন আও জে শিক্ষক আছে সতৰশ টকা আও জাইশ টকা সি ভাই কেমি চলিব হে মানৱৰ মুখ্যমন্ত্ৰী আপোনাৰ বাহবাহ নেও ভাৰতবৰ্ষৰ এক নম্বৰ মুখ্যমন্ত্ৰী এক নম্বৰ হুঁতু এয়া আমাৰ গৰ্ব গৌৰৱৰ বিষয় পুঁ হিচাপে আমি গৰ্বুচু আম মুখ্যমন্ত্ৰী এক নম্বৰ তেণু আমাক সেইভৰি দিয়া যাওঁ অন্য়ৰ শিক্ষক মানে যেমি সন্মান পাওঁ সেই সন্মান আমি আশা কৰোঁ এতিয়া আমাৰ গুহাৰী ଶିକ୍ଷକ ମାନଙ୍କ ଦାବି ଶୁଣୁଥିଲେ କିନ୍ତୁ ସବୁଠୁ ବଡ କଥା ହେଉଛି ଏଇ ସ୍ଥାୟୀ ନିଯୁକ୍ତିର ସ୍ଵର ବଢିବାରେ ଲାଗିଛି କାହିଁକି ନା ଅଙ୍ଗନବାଡି କର୍ମୀଙ୍କ କଥା କୁହନ୍ତୁ ଆଲାମ ସଂଘଙ୍କ କଥା କୁହନ୍ତୁ ସବୁଆଡୁ ସ୍ଥାୟୀ ନିଯୁକ୍ତିର ସ୍ଵର ଉଠୁଛି কিন্তু যদি মুখ্যমন্ত্ৰী যদি কয় যদি ন শুনিব এমানকৰ পৰৱৰ্তী পদক্ষেপ কণ ৰ কাই চাৰিআলু স্থায়ী নিযুক্তিপাই দাবী জোৰ ধৰলা স্বৰ উঠিলা আন্দোলনৰ স্বৰ উঠিলা ନିଶ୍ଚୟ ଦେଖନ୍ତୁ ଯାହା ପୂର୍ବରୁ ସେମାନେ ସୂଚନା ଦେଉଥିଲେ ଯେଉଁମାନେ ଆଜି ଏକ ଲକ୍ଷରୁ ଉର୍ଦ୍ଧ୍ୱ ମିଳିତ ପ୍ରାଥମିକ ସଂଘମର ଶିକ୍ଷକମାନେ ଆଜି ଏକତ୍ରିତ ହେବେ ଓ ରାଜଧାନୀରେ ଗର୍ଜନ କରିବେ ଯେଉଁ ପର୍ଯ୍ୟନ୍ତ ରାଜ୍ୟ ସରକାର ଯେଉଁ ତିନିଦବା ତାଙ୍କ ଦାବି ରହିଛି ପୂରଣ ନ କରିବେ ସେ ପର୍ଯ୍ୟନ୍ତ ରାଜଧାନୀ ଛାଡ଼ିବେନି ଓ ରାଜଧାନୀରେ ଗର୍ଜନ କରିବେ ସେ ବିଷୟରେ ଆଲୋଚନା କରିବା କ'ଣ କରିବେ ଯଦି ରାଜ୍ୟ ସରକାର ଆପଣଙ୍କ ଦାବି ପୂରଣ ନ କରନ୍ତି ଆଗାମୀ ଦିନରେ ଆପଣଙ୍କ ପଦକ୍ଷେପ ରହିବ ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ଆପଣ ଦେଖୁଥିବେ ବିଭିନ୍ନ ସଂଖ୍ୟାରେ ବର୍ତ୍ତମାନ ଆମର ଶିକ୍ଷକ ଏଠି ଏକତ୍ରିତ ହେଲାଣି আমার দেখবে বিভিন্ন সময়ের সরকার শিক্ষানীতি রয়েছে সে প্রত্যেক সময় প্রাথমিক শিক্ষক মানুষ সে অনদেখা করছেন পাতর অন্তর নীতি হয়ে আসছে যে বলে আমার প্রিয় মুখ্যমন্ত্রী ঘোষণা কলে কিন্তু প্রাথমিক শিক্ষক এনপিএস কিন্তু যেত আমার আমার যে সে সময় ছ বর্ষ বিভিন্ন সময়ের বিভিন্ন একাধিক বর্ষ ধরে খটি যে শিক্ষক ভাই মানে কিন্তু কন্ট্রাকচুয়াল যে উচ্ছেদ করালেলা যেটা মুখ্যমন্ত্রী ঘোষণা কে সেটা আপ মানুষকে সেতুর বাদ দিয়া যাই যা দুঃখ পড়িত বিষয় আপনার দেখুত শিক্ষক মানে আজকে রাজারে যদি শিক্ষক মানে রাজ্যে তাহলে সরকার তুমি কাহ স্বার্থে এই প্রশ্ন বর্তমান সমস্ত মুহে যদি শিক্ষক মানুষ সম্মান না সরকার তুমি এই শিক্ষক যে শিক্ষার ভিত্তি সুদৃঢ় করছেন যে আগামী ভবিষ্যৎ গড়ুকান সে যদি রাজারে আসবে তেমু আমি কাহু আমি কম কার তো আমার এই আত্মসন্মান লড়ি আমার হক্র লড়ি বলিদানর লড়ি আমি এই যেপর্যন্ত আমার দাবি পূরণ হয়ে মুখ্য দাবি আমার যা রয়েছে কন্ট্রাচুয়াল উচ্ছেদ এবং ছ বর্ষর কন্ট্রাচুয়াল পিড তা মূল চাকরি গণনা এবং ছটা ইনক্রিমেন্ট তা সহ আমার গ্রেড পে বৃদ্ধি কেন্দ্রীয় হারে আমাৰ দৰমা কঢ়াই এইচব বিভিন্ন দাবী যি ৰ আমি আমি একত্ৰিত হৈছোঁ আজি এই মহ সমাৱেশ মহল আমি নিশ্চিত দাবী আমাৰ পূৰণ হ'ব বুলি আমি আশা কৰিছোঁ আৰু আমাৰ ৰালী আৰ আন্দোলন সফল আমি আশা কৰছোঁ সফল হ'ব আৰু আমাৰ প্ৰিয় মুখ্যমন্ত্ৰী ফাইভ টি সচিব আৰু শিক্ষামন্ত্ৰী তো আপোন জৰি অন অনুোধ কৰোঁ আমাৰ দাবী প্ৰত্যেক সচেতন হৈ ইয়াক ঘোষণা কৰোঁ অবিলম্বে কাৰণ শিক্ষক সমাজ আমি আমাৰ ধৈৰ্য নাই চহবাৰ